চলন্ত ৰেলত এক শিহৰণকাৰী ঘটনা। দৈৱক্ৰমে মৃত্যুমুখৰ পৰা সাৰিল এগৰাকী মহিলা। সৰুপথাৰ নাওজান ৰেলৱে ষ্টেচনৰ মাজত সংঘটিত হয় এই শিহৰণকাৰী ঘটনা। মঙ্গলবাৰৰ নিশা বিবেক এক্সপ্ৰেছত প্ৰথমে লুটপাত, তাৰ পিছত দুৰ্বৃত্ত আক্ৰমণৰ বলি এগৰাকী মহিলা। দুৰ্বৃত্তই চলন্ত ৰেলৰ পৰা গতা মাৰি দিলে মহিলাগৰাকী। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিল মহিলাগৰাকীৰ। ট্ৰেইনৰ পৰা পৰি যোৱাৰ ফলত কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় মহিলাগৰাকী। মঙ্গলবাৰ নিশা সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনাটো। প্ৰথমে চলন্ত ট্ৰেইনত লুটপাত আৰু তাৰ পাছত ভুক্তভোগীক ট্ৰেইনৰ পৰা গতা মাৰি হত্যাৰ চেষ্টা। এগৰাকী মহিলাৰ সৈতে সংঘটিত হৈছে এই শিহৰণকাৰী ঘটনা। মহিলাগৰাকীৰ নাম প্ৰভাতী বৰুৱা গগৈ বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত জানিব পৰা মতে শদিয়াৰ পৰা গুৱাহাটী অভিমুখে ৰাওনা হৈছিল প্ৰভাতী বৰুৱা গগৈৰ লগতে পাঁচজনীয়া মহিলাৰ দলটো। ৰেলযাত্ৰা চলি থকাৰ মাজতে দুৰ্বৃত্তৰ এটা দলে মহিলাৰ দলটোক আক্ৰমণৰ লক্ষ্য কৰি লয়। দুৰ্বৃত্তই প্ৰতিভা বৰুৱা গগৈ নামৰ মহিলাগৰাকীৰ বেগ, মোবাইল কাঢ়ি নিয়াৰ লগতে মহিলাগৰাকীক ট্ৰেইনৰ পৰা গতা মাৰি পেলাই দিয়ে বুলি ভুক্তভোগী মহিলাগৰাকীয়ে জনায়। কিন্তু সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰে মহিলাগৰাকীৰ। অৱশ্যে তীব্ৰবেগী ট্ৰেইনৰ পৰা পৰি যোৱাৰ ফলত কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় মহিলাগৰাকী। দুৰ্বৃত্তই মহিলাগৰাকীৰ বেগ, মোবাইল, টকা পইচাৰ লগতে নথি পত্ৰ লৈ পলায়ন কৰে বুলি জানিব পৰা গৈছে। সৰুপথাৰৰ নলিনিস্থিত সৰুপথাৰ নাওজান ৰেলৱে ষ্টেচনৰ মাজত বিবেক এক্সপ্ৰেছত সংঘটিত হয় এই শিহৰণকাৰী ঘটনাটো। আঘাতপ্ৰাপ্ত নিথৰুৱা হৈ পৰা প্ৰভাতী বৰুৱাই ৰেলৱে পথৰ দাঁতিত থকা এঘৰ মানুহৰ ঘৰত মাজনিশা আশ্ৰয় বিচাৰে আৰু মানৱতাৰ স্বাৰ্থত আশ্ৰয় দিয়ে সৰুপথাৰৰ নলিনীৰ প্ৰদীপ তালুকদাৰ নামৰ এঘৰ মানুহে। বৰ্তমান ৰেল বিভাগৰ লোক উপস্থিত হৈছে ভুক্তভোগী মহিলাগৰাকীৰ কাষত। ভুক্তভোগী মহিলাগৰাকীৰ ঘৰ তিনিচুকীয়া জিলাৰ নশধীয় আৰক্ষী চকীৰ অন্তৰ্গত পদুমফুলা গাঁৱত বুলি জানিব পৰা গৈছে। সম্প্ৰতি এই ঘটনাই সৰ্বসাধাৰণ লোকক চিন্তিত কৰি তুলিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।